কাতি বিহুৰ সকলোকে শুভেচ্ছা জনালোঁ আৰু লক্ষ্মী পূজা আহি আছে, গতিকে আগন্তুক লক্ষ্মী পূজাৰো সকলোকে শুভেচ্ছা জনালোঁ মোৰ ফালৰ পৰা। হেপি কাতি বিহু, হেপি। আৰু ঘৰত এনেকৈ তৈয়াৰ কৰি থৈ দিছে এডাল আদা গছ আৰু সেই তুলসী, আৰু এই দেউতাই এনেকৈ বনাইছে এইটো ঔ গছ, ঔ টেঙাৰ মানে বাকলিত। দেউতাই বেলেগ পাথৰ এখনত গৈছে আৰু এই মই মোক তাৰমানে এটা নিব দিছে, তাতে মই এটা থৈ আহিম, আমাৰ বেলেগ পাথৰ এখনত থৈ আহিম, আহি সিখন পাথৰৰ পৰা আহি কেনে দেউতাই এইটো জ্বলাব, গতিকে এইটো মই থৈ আহোঁ পাথৰত। অলপ মানে অলপ বেছিটো নহয়, পালোঁ আৰু এই ইয়াতে অলপ আমাৰ মাটি আছে, 1 বিঘা মাটি আছে ইয়াতে, ইয়াতে এটা তাৰমানে চাতি জ্বলাম আৰু এই ডঙৰ পাৰতে। আৰু কেইদিনমান আগতে মই এটা পুতলা বনাইছিলোঁ খেৰৰ, আৰু চোলা এটা হাফ পেণ্ট এটা পিন্ধাই দিছিলোঁ মই, এই ইয়াৰ অৱস্থা এনেকুৱা হৈ গৈছিলোঁ মানে এই পকাৰ অলপ এই ধান কাটিলোঁ তাৰমানে আমাৰ তাৰপিছত তাতে চৰাইবিলাকে ইমান তাৰমানে খাব, সেইকাৰণে পুতলাটো ইয়াত বনাই কেনে ইয়াতে ৰাখি থৈছিলোঁ। এইয়া তাৰ অৱস্থা চা, এই আমাৰ ধান। আৰু আমাৰ গাই গৰুটো খুটিটো উঘলি একদম ইয়াতে খাই আছে, ধানো খাইছে নেকি অলপ চলপ। এই অহৰৰ গছ আছিল, অহৰ ৰহৰ, ৰহৰ নাই কি অহৰ না ৰহৰ। গৰু তাৰমানে ঘৰত নিয়াৰ কাৰণে টাইমো হ'ল, সন্ধিয়া হওঁ হওঁ অৱস্থা। ইয়াতে এটা খাই আছে, এইটো এটা আমাৰে, এইটো 3টা গৰু। আৰে এই দূৰত এই হিমালয় পাহাৰ উপায় নাই আৰু, এই গৰু চৰু নিয়াৰ কাৰণে থাকিব লাগে আৰু অভিৰাম। আৰু এই ঘৰৰ গছ ঘৰৰ গছ চাৰিওফালে আছে, আৰু এইফালে ছাগলী আছে। আৰু সন্ধিয়া হ'ল, ইফালে সন্ধিয়া হৈ কেনে দেউতাই ছাতিটো জ্বলাই গ'ল, মই আৰু এবাৰ আহিছোঁ ইয়াতে ছাতিটো চাবৰ কাৰণে, ধুনীয়াকৈ ইয়াতে জ্বলি আছে। এয়া ঔটেঙাৰ মানে ঔটেঙাৰ বাকালত ছাতি, কাতি বিহুৰ সকলোকে শুভেচ্ছা জনালোঁ আৰু লক্ষ্মী পূজা আহি আছে, গতিকে আগন্তুক লক্ষ্মী পূজাৰো সকলোকে শুভেচ্ছা জনালোঁ মোৰ ফালৰ পৰা। হেপি কাতি বিহু, হেপি। এয়া ইমান ধুনীয়া আৰু আমাৰ ঘৰতো এনেকৈ জ্বলোৱা হৈছে দুৱাৰমুখত।
ঘৰত আৰু ইফালে বাৰীত এটা জ্বলোৱা হয় এনেকে পিছফালে মানে বাৰীত গোহালিত এটা দিয়া হয় আৰু ইফালে মায়ে তাৰমানে প্ৰসাদ দিয়াৰ কাৰণে আমি ফাৰ্মাৰ ইফালে ঠগি দিয়া বুলি কওঁ ঠগি দিয়াৰ কাৰণে ইফালে যোগাৰ কৰি আছে মায়ে তুলসীৰ তলত এয়া পিছে পোহৰৰ ব্যৱস্থাটো অলপ কম হৈ আছে সেইকাৰণে ভালকৈ স্পষ্ট হোৱা নাই আৰু ইয়াতে ঔটেঙাৰ বাকলিতে মানে বন্তি গুচি দিয়া হৈছে আৰু এটা আমাৰ অসমীয়া পৰম্পৰা মানে কি নতুন তামোল এতিয়া মানে এই কাতি বিহুৰ পৰা আৰম্ভ হয় খাবৰ কাৰণে মানে কৃষ্ণ খিন্তি আই মাহালোকে খিন্তি হৰিব লৰিব লৰিব দে হৰি হৰি দে তাইকে যাব দিছো সি কৰি দি যাব দি মইনা কৈ কৰি দিছো আৰু হ'ব দি হ'ব কিন্তু দে নাম নাম দি আৰু নাম নাম দি নাম নাম হ'ব দিবা ৰ'ব হ'ব দিবা ৰ'ব আৰু